Hello everyone, at a mini blog of Apunago Sakatam Jonai, so Yama Hajikasi ready, at Hale Jabole Kodno Jam, Hitu Apunago Bikram, Aru Ajihon, Saturday, Jihitu Ajir Pramar Office Bondo, Monday Loka Bondo Asset, Diwali and Kalipucha, Logote, second Saturday, fourth Saturday, two of Purigolje, and a Miligol, Aru Jambuli Habisu, Igarda, Jate, into Mane, Kibaki Korila Bondo Hole to Kibaki become Ulai, Hage Gotike, Devi Hugolite, Etai Bajile, Jam Aru Laheke, Aru. লগতে দিওয়ালির কারণে এই দাদা কেজন ইলেকট্রিশিয়ান যে তেওঁলোকে আহি পেলাই মামাহতৰ ঘৰটো আৰু আমাৰ ঘৰটো লাইট লগালে গতিকে হেয়াই চাই মেলি থাকোতে অকণমান দেৰি হৈ গল আৰু হেয়া এতিয়া যাও আৰু বাকি কি কৰো নকৰো আপোনালোকক দেখুৱাই থাকিম তেন্তে বলক গৈ থাকো এয়া এতিয়া মই গৈ আছো পার্লাৰলৈ আৰু এয়া ভিতৰুৱা ৰাস্তাৰে গৈ আছো কোকৰাঝাৰৰে হয় ভিতৰে ভিতৰে এনেদৰে যাব পাৰি আৰু ফাইনালি আহি পাই গলো মই পার্লাৰলৈ এইখিনি মোৰ চুলিখিনি কেৰাটিন কৰাৰ আগত আৰু এতিয়া বৰ্তমান মোৰ এয়া ক্ৰিমখিনি লগাই লৈছে আৰু বাকি পিছৰ ৱাশ কৰি দিব এতিয়া মই বনাম ৰংগোলী তেনতে আহকচোন কেনেকৈনো বনাও একদম সিম্পল ডিজাইন বনাম মানে ট্ৰাই কৰিম আগতেও বনাইছিলোঁ আগৰ বছৰ বাৰু বেয়া হোৱা নাই কিন্তু এবাৰ মানে কোটটো ডিজাইনটো চোৱা নাই এনে নিজে মাইণ্ডত জি আহে তেনেকৈ বনাম আৰু এনে একদম সিম্পলকৈ তেনতে বলকচোন এয়া মোৰ ৰংগোলী বনাই হৈ গল মোৰ ফাইনাল লুক একদম সিম্পল বনাইছো অতি কম সময়ৰ ভিতৰতে ৰংগোলী বনাবৰ কাৰণে এনে ধৰণৰ ইটলে কিনি লব একদম ইজি হৈ যায় আৰু ঘৰত থকা বস্তু যেনে কাপ কাহি বাকি এইবোৰ ইউজ কৰি ধুনীয়াকৈ বনাব পাৰি এয়া ইভিনিং টাইমত আমাৰ মন্দিৰত চাকি জ্বলালোঁ যিহেতু দিৱালীত আমি মানে আমাৰ পূৰ্বপুৰুষৰ নামতো চাকি এনেধৰণে জ্বলোৱা হয় আৰু মন্দিৰৰ ভিতৰত এবাৰ ৰংগোলী বনোৱা নাই বাহিৰতে বাৰাণ্ডাত এনেধৰণে দুটা মন্দিৰৰ আগতে বনাই দিছোঁ একদম চিম্পলকৈ বনাইছোঁ এনেধৰণে আৰু বাকী সেয়াই বোম ফুটালোঁ ভাইটিও ফুটালে মই ইমান ফুটোৱা নাই জাষ্ট এটা দুটা আৰু এয়া লাইটবোৰ নুমাই দিয়াৰ পিছত আমাৰ মন্দিৰৰ লাইটিংখিনি বিৰাট ধুনীয়া লাগিছে মানে কেমেৰাতকৈ বিশেষকৈ ৰিয়েলত বেছি ধুনীয়া লাগিছে আৰু দূৰৰ পৰা বেছি ভাল লাগিছে এয়া ইভিনিং আহিছোঁ আমি কালী মন্দিৰত যিহেতু কালী পূজাত কালী মন্দিৰত আহোঁ আৰু প্ৰসাদখিনি আগবঢ়াই দিয়া হৈ গ'ল আৰু এয়া আমি চাকি জ্বলাই মেলি আপোনালোকক মই ভিৰটো দেখাইছোঁ কিমান ভিৰ হয় ইভিনিং টাইমত এয়া আমাৰ কালী মন্দিৰৰ কালী মা ভাত আৰু এয়া জেলেপিটো কালী পূজাত খাবই লাগিব জেলেপিৰ কাৰণে পূৰা আমি লাইন দি আছোঁ মামী মই ভাইটি আৰু এয়া ভাইটিয়ে কিবা এইটো কি স্কাই শ্বটটো ফুটাই আছে সি এইবাৰ ডাঙৰ হৈছেতো অকণমান নিজে নিজে স্কাই শ্বটবোৰ ফুটাব পৰা হ'ল চ' আমি দুটাই ওপৰত আহিছোঁ এয়া মন্দিৰৰ পৰা আহি আকৌ মানে ফুটোৱাই ষ্টাৰ্ট কৰিছোঁ আৰু ইয়ে হেপ্পি দিৱালী ইয়ে এনেধৰণে আমি আমাৰ দিৱালী চেলিব্ৰেট কৰিলোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৰে দিৱালী বহুত ভালকৈ গৈছে তেন্তে আজিলৈ ইয়াতে ভিডিঅ'টো সামৰিবলৈ লৈছোঁ পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই